তেজপুৰত আৰক্ষীৰ বিৰুদ্ধে অভিযানত নামিল আৰক্ষী অধীক্ষক খোজকুৰ কনিষ্টবলক হাতে লুটে ধৰিলে আৰক্ষী অধীক্ষক ডক্টৰ ধনঞ্জয় ঘনাৱতৰ নেতৃত্বত যোৱা অভিযানকাৰী দলটোৱে উৎকোচৰ ধন লওঁতে শোণিতপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে বৰঘাট আৰক্ষী চকী কনিষ্টবল দেৱব্ৰত বিশ্বাসক হাফিজুৰ ৰহমান নামৰ এজন ব্যক্তিৰ পৰা 5000 টকা লৈছিল কনিষ্টবলজনে কনিষ্টবল দেৱব্ৰত বিশ্বাসৰ থানা চহৰত থকা আৱাসগৃহৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে 20000 টকা আৰু 20টা সোণৰ বিস্কুট আৰু তেজপুৰত আৰক্ষীৰ বিৰুদ্ধে অভিযানত নামিল এবাৰ খোদ আৰক্ষী অধীক্ষক খোজকুৰ কনিষ্টবলক হাতে লুটে ধৰিলে আৰক্ষী অধীক্ষক ডক্টৰ ধনঞ্জয় ঘনাৱতৰ নেতৃত্বত যোৱা অভিযানকাৰী এটা দলে উৎকোচৰ ধন লওঁতে শোণিতপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে বৰঘাট আৰক্ষী চকীৰ কনিষ্টবল দেৱব্ৰত বিশ্বাসক হাফিজুৰ ৰহমান নামৰ এজন ব্যক্তিৰ পৰা 5000 টকা লৈছিল এই কনিষ্টবলজনে কনিষ্টবল দেৱব্ৰত বিশ্বাসৰ থানা চহৰত থকা আৱাসগৃহৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে 20000 টকা আৰু 20টা সোণৰ বিস্কুট বৰঘাট থানাৰ এল চি গৰাকী তাৰ নাম হ'ল দেৱব্ৰত বিশ্বাস তাৰ আগেষ্টাত আমি কিছুমান দিনৰ পৰাই কমপ্লেইন পাই আছিলোঁ যে বহুতখিনি কেছত তেওঁ ইল্লিগেলি ধান দাবী কৰে ৰাইজৰ খাৰা শাস্তি দিয়ে তাৰ ব্যৱহাৰো ভাল নাই এনেকুৱা ধৰণৰ বহুতখিনি অভিযোগ আহি আছিল তেতিয়া আমি তাক ৱাচ কৰিছোঁ যেতিয়া ৱাচত আমি পাইছোঁ যে তাত তথ্য আছে তাৰপাছত দুদিন আগতেও তাত কিবা এটা কেছ হৈছিল যে কেছত চিভিল নেচাৰ অফ কেছ আছিলে টকা পইচা ধন দাবী আৰু পইচা ঘূৰাই দি আনিছিল এটা পাৰ্টি বেলেগৰ পৰা সেই মেটাৰটো ছেটল কৰোঁতে তেওঁ কিবা এটা 1000 টকা দাবী জনাইছে পাছত লাষ্টত 3000 মানি লৈছে সেই দুখীয়া যেন ভিক্টিম আমাক যোগাযোগ কৰিছে তেতিয়া আমি সেই ট্ৰেপ আজি যিটো আমাৰ ছাকচেছফুল ট্ৰেপ হৈছে ইয়াৰ কাৰণে আমি চেষ্টা কৰিছোঁ আমি কিছুমান যে কেমিকেলছ থাকে যে ৰেড হেণ্ড ধৰাৰ কাৰণে সেই আমি তাত ব্যৱহাৰ কৰিছোঁ আৰু আমাৰ ডি এছ পি হেডকোৱাৰ্টাৰ আৰু ডি এছ পি বৰ্ডাৰ দুজনে অপাৰেশ্যন ডিলিট কৰি আমি তাত আজি ৰাতি তাত ধৰিবলৈ দুৰ্গা থানাত পইচা লোৱাৰ অৱস্থাত ধৰিবলৈ সক্ষম হৈছোঁ